এটা অন্য এটা ভিডিওলৈ আপোনালোকে স্বাগতম জনাইছোঁ। আৰু আজি আছোঁ মই মাঘেৰিটাত, মাঘেৰিটাৰ লিখাজানত। আৰু লিখাজানৰ ইয়াৰ পৰিৱেশ অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ, যিহেতু লিখাজানত দেখিছে মই ইয়াত আছোঁ আৰু এইপিনে এই মেইন ৰাস্তাটো আছে আৰু আমি এইপিনে ঘূৰিছোঁ, নদী আছে, নদীৰ অকণমান সৌন্দৰ্য উপভোগ কৰিবলৈ যাওঁ। তাত যিহেতু বালিচৰ হৈ আছে, এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকক, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ যি মন যায় কৰি দিব, ঠিক আছে। সেই পোৱালি দেখিছে নাও উঠিবলৈ উৎপাত। এইখন হ'ল ডিঙি নদীখন, অ' এইকেইটা পোৱালিকেইটা আমাৰ সৰু নবৌ ল'ৰাটো আৰু আমাৰ বাইদেউ ল'ৰাটো। এই পোৱালিকেইটা হাই কৰি দিয়া, এই এইকেইটা হাই কৰি দিয়া। এই কি হয় এখন, হে নাৰু, নাৰু নে নাও, নাও তেনেহ'লে নাৰু কৈছা যে হে পানীত চলে নি, মই আকৌ মাটিত চলে বুলি ভাবিছিলোঁ। ক'লে পানীলে কেনেকে, তুমি দাঙি ঠেলি ঠেলিছাচোন, ঠেলিব পাৰিবা কি, এই চবে নেখেলে, মই নোৱাৰো ঠেলিবলৈ দেই, মোৰ গাত জোৰে নাই। তোমাৰ গাত জোৰ আছে, হয় নি, বাদে কাইলৈ আমি সপিনে যাওঁ, হাই পিনে যাওঁ, হাই তো যাওঁ। কোমল কহে গাভৰু এই কঁকাল ঘামুচিয়া, বহাগৰ মাহ, তাতে ফিৰ ফিৰ নৰি কাণত বতাহ মাৰিছে আৰু তাতে ছানছেটৰ সময়, আজি বতৰটো বৰ ভাল নহয় কাৰণ দেখাব পৰা নাই। এইটো আমাৰ তীখৰ এই হাঁহিছে দেখিছে ৰিচিককে, তাৰপৰা সেইটো আমাৰ তীখত দেখিছে আগতীয়াকৈ দৌৰিলে, হে দৌৰিলে। তো এইপিনে নদীখন এতিয়া দিহিং নদীখন বৰ্তমান বালি চাপৰ, আপোনাৰ বালি মানে ভৰ্তি হৈ গৈছে কিনাত, আৰু মেইন নদীখন অকণমান দূৰত আছে, তালৈ যাম। আৰু ইয়াত মানে কিছুমান বস্তু মই ভিডিঅ'টো বনাবলৈ অহাৰ পিছত অকণমান দেৰি কৰিলোঁ, যিহেতু অকণমান চৰাই চিৰিকটি আছিলে, চৰাই চিৰিকটিখিনি ভিডিঅ' ফুটেজটো দেখা নাই আপোনালোকে, ভাল পালে দিন। মানে বিশেষকৈ বগলী আৰু পানীহাঁহ আছিলে মানে ইয়াত, তো সেইখিনি অকণমান দেখাব নোৱাৰিলোঁ। চ' চাওঁ আৰু কি দেখাব পাৰোঁ, হে নদী পাই গ'লা, এই ফটো মাৰিম ন, হে কি বনাইছিলা, কি কি বনাইছিলা, অঁ ক'ত কি বনাইছিলা, এই পানীয়ে লৈ গ'লা হা,